বিয়লিৰ হেডলাইন ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আৰম্ভণিতে ব্ৰেকিং নিউজ নগাঁৱত চাকৰিৰ নামত উৎকোচ লৈ জালত পৰিছে চাৰিজন স্বাস্থ্য বিভাগত চাকৰি দিয়াৰ নামত লৈছিল উৎকোচ চাকৰিৰ প্ৰলোভন দি এজনৰ পৰা লৈছিল টকা এক লাখ পঁচাশী হাজাৰ টকা লৈছিল ধৃত চাৰিজনে সামগ্ৰীৰ খালনাৰ পৰা গ্ৰেপ্তাৰ চাৰি প্ৰবঞ্চকক ধৃত লোককেইজন শ্বহীদুল ইছলাম ভদ্ৰেশ্বৰ কালিন্দী অবনশ্বৰ আলী আৰু বিক্ৰম কালিন্দী খবৰ নগাঁৱত নগাঁৱৰ চাকৰিৰ নামত তাত উৎকোচ লৈ জালত পৰিছে চাৰিজন স্বাস্থ্য বিভাগত চাকৰি দিয়াৰ নামত তেওঁলোকে উৎকোচ লৈছিল চাকৰিৰ প্ৰলোভন দি এজনৰ পৰা লৈছিল টকা এক লাখ পঁচাশী হাজাৰ টকা লৈছিল ধৃত চাৰিজনে চামগুৰিৰ হালনাৰ পৰা গ্ৰেপ্তাৰ হৈছে চাৰি প্ৰবঞ্চক ধৃত লোককেইজনৰ নাম পুনৰ কৈছো শ্বহীদুল ইছলাম ভদ্ৰেশ্বৰ কালিন্দী অবনশ্বৰ আলী আৰু বিক্ৰম কালিন্দী এবাৰ গোসাইগাঁৱত ব্ৰইলাৰ মুৰ্গী ভৰ্তি বাহন জব্দ সোতৰখনকৈ ব্ৰইলাৰ মুৰ্গী ভৰ্তি বাহন জব্দ আৰক্ষীৰ কোচবিহাৰৰ পৰা অসমলৈ আনিছিল ব্ৰইলাৰসমূহ বহিৰাজ্যৰ পৰা অনা পঞ্চাছ লাখ টকাৰ ব্ৰইলাৰ মুৰ্গী জব্দ কৰা হৈছে চৰকাৰী নিৰ্দেশনাক অমান্য কৰি ব্ৰইলাৰৰ আমদানি অব্যাহত আছে বাৰ্ড ফ্লুৰ আশংকাত ব্ৰইলাৰৰ আমদানিত নিষেধাজ্ঞা জাৰি কৰা হৈছিল কিন্তু তাৰ পাছতো একাংশ এনেধৰণে ব্ৰইলাৰ সৰবৰাহ কৰি আছে আৰু তাৰ পাছত জব্দ কৰা হৈছে ব্ৰইলাৰসমূহ জব্দ কৰা ব্ৰইলাৰসমূহ পশুপালন বিভাগক চমজাই দিয়া হৈছে গোসাইগাঁৱৰ খবৰ জনাইছোঁ আমি ব্ৰইলাৰ মুৰ্গী ভৰ্তি বাহন জব্দ কৰা হৈছে তাত সোতৰখনকৈ ব্ৰইলাৰ মুৰ্গী ভৰ্তি বাহন তাত জব্দ হৈছে আৰক্ষীয়ে জব্দ কৰিছে এই বাহনসমূহ কোচবিহাৰৰ পৰা অসমলৈ আনিছিলে ব্ৰইলাৰসমূহ বহিৰাজ্যৰ পৰা অনা পঞ্চাছ লাখ টকাৰ ব্ৰইলাৰ মুৰ্গী তাত জব্দ কৰা হৈছে বৰ্তমান এই ব্ৰইলাৰসমূহ পশুপালন বিভাগক চমজাই দিয়া হৈছে আমি এটা খবৰ পালোঁ যে এনেকৈ গুপ্ত ৰাস্তাদি এই কিছুমান মানে মুৰ্গীৰ গাড়ী অহা বুলি খবৰ পালোঁ তো সেনেকৈ পেট্ৰলিঙত যাওঁতে ৰাতিপুৱা চাৰে চাৰিটামান বজাত আমি যেতিয়া যাওঁ দেখা পাওঁ কমচে কম সোতৰখনমান গাড়ী তেওঁলোকে কি কয় মানে ভিতৰৰ ৰাস্তাদি এইটো কি কয় ধৰক এই কি কয় শ্ৰীৰামপুৰ হয় ভিতৰে এইটো কি কয় কাঠালগুৰিৰ ইফালে পাৰ হ'ব ওলাওঁতে আমি পেট্ৰলিং পাতি কৈ ধৰিলোঁ তাৰপিছত ভেটেনাৰীক খবৰ দিলোঁ আমি ভেটেনাৰীক চমজাই দিলোঁ এজ পাৰ ল' মতে ভেটেনাৰী যি কৰিব এইটো তেওঁলোকে ড্ৰাইভাৰ চাইভাৰটো আছে ধেমাজিত হিমন্ত বিশ্ব শৰ্মাৰ চাইকেল ৰেলী ধেমাজি নগৰৰ ঐতিহাসিক ৰং চতিয়া পথাৰত উলিওৱা হৈছে এই চাইকেল ৰেলী প্ৰায় পাঁচ হাজাৰ সমৰ্থকৰে চাইকেল চলাই বাটঘৰীয়া বুটিকুৰ নৰুৱা থান চমাৰাথান হৈ কুমতীয়া নদীৰ পাৰত উপস্থিত হ'বগৈ মন্ত্ৰীগৰাকী ইয়াৰ পিছতে পথ পৰিবহণ আৰু ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰালয়ৰ অধীনত নতুনকৈ হ'ব লগা কুমতীয়া আৰু আৰ চি চি পক্ষী দলঙৰ কামৰ তেওঁ শুভ উদ্বোধন কৰিব দৃশ্য দেখুৱাইছোঁ আমি এয়া ধেমাজিত হিমন্ত বিশ্ব শৰ্মাৰ চাইকেল ৰেলীৰ ধেমাজি নগৰৰ ঐতিহাসিক ৰংচতীয়া পথাৰত উলিওৱা হৈছে এই চাইকেল ৰেলী প্ৰায় পাঁচ হাজাৰ সমৰ্থকৰে চাইকেল চলাই বাটঘৰীয়া বুটিকুৰ নৰুৱা থান চমৰা জান হৈ কুমতীয়া নদীৰ পাৰত উপস্থিত হ'বগৈ মন্ত্ৰীগৰাকী ইয়াৰ পিছতেই পথ পৰিবহণ আৰু ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰালয়ৰ অধীনত নতুনকৈ হ'ব লগা কুমতীয়া আৰু আৰ চি চি পকী দলঙৰ কামত তেওঁ শুভ উদ্বোধন কৰিব আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ আপোনালোকক এনেধৰণে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চাইকেল ৰেলী বাহিৰ কৰিছে আৰু তেওঁক চাবলৈ বহু লোকৰ তাত ভিৰ হৈছে এয়া ধেমাজিৰ দৃশ্য ধেমাজিৰ পৰা পোনপটীয়া সম্প্ৰচাৰ হিমন্ত বিশ্ব শৰ্মাৰ চাইকেল ৰেলী উপলক্ষে তাত বিশেষ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে ধেমাজি নগৰৰ ঐতিহাসিক ৰংচতীয়া পথাৰত উলিওৱা হৈছে এই চাইকেল ৰেলী প্ৰায় পাঁচ হাজাৰ সমৰ্থকৰে চাইকেল চলাই বাটঘৰীয়া বুটিকুৰ নৰুৱা থান চমৰাজান হৈ কুমতীয়া নদীৰ পাৰত উপস্থিত হ'বলৈ গৈ আছে মন্ত্ৰীগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মীসকলৰ মাজত সাংঘাতিক আনন্দমুখৰ পৰিৱেশ ধেমাজিৰ এই অঞ্চলটোৰ যিসকল বিজেপিৰ কৰ্মকৰ্তা আছে তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাৰ লগে লগে চাইকেল চলাই এই ৰেলীত অংশগ্ৰহণ কৰিছে একাংশই বাইক লৈও অংশগ্ৰহণ কৰিছে ৰেলীত আৰু আন একাংশই পদব্ৰজে ৰাওনা হৈছে মন্ত্ৰীগৰাকীৰ সৈতে ভোগালীৰ বতৰত এয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী চমক ধেমাজিত এইবাৰ নিৰ্বাচনী চমক দিছেগৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এফালে বিহুৰ বতৰ তাৰ মাজতে যিহেতু নিৰ্বাচনো আহি আছে সেয়েহে নিৰ্বাচনক লৈয়ে এতিয়া এক প্ৰকাৰ সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে আৰু এয়া হ'ল ধেমাজিৰ দৃশ্য ধেমাজিত বিজেপি কৰ্মীসকলৰ মাজত এয়া হ'ল উৎসাহ ভৰা দৃশ্য দুগুণ উৎসাহেৰে তেওঁলোকে এই সমদলত অংশগ্ৰহণ কৰিছে আকৌ এবাৰ ধেমাজিৰ পৰা নিৰ্বাচনী ৰণডংকা বজাইছে ভাৰতীয় জনতা পাৰ্টীয়ে
গানৰ তালে তালে এয়া সমদল ভাৰতীয় জনতা পাৰ্টিৰ বিজেপিৰ জয়গান গাইছে এই সকল কৰ্মকৰ্তাই এখন দলং উদ্বোধনৰ কাৰণে তেওঁলোক আগবাঢ়িছে পকী দলং আৰ চি চি পকী দলঙৰ কামৰ শুভ উদ্বোধনৰ ব্যৱস্থা কৰা হৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তাত উপস্থিত হোৱা উপলক্ষে আৰু সাংঘাতিক এক উৎসাহ ভৰা পৰিৱেশ বিজেপি কৰ্মীসকলৰ মাজত তেওঁলোকৰ আত্মবিশ্বাস বৃদ্ধি পোৱা বুলি উল্লেখ কৰিছে কৰ্মকৰ্তাসকলে উজনি অসমত সক্ৰিয়তাৰে ভাৰতীয় জনতা পাৰ্টি নামি পৰিছে নিৰ্বাচনৰ বাবে কাৰণ উজনি অসমত বহুকেইটা ফেক্টৰী এইবাৰ ক্ৰিয়া কৰিছে বিশেষকৈ কা আন্দোলনৰ পাছত উজনি অসমত পুনৰ নিজৰ ভেটি শক্তিশালী কৰাৰ চেষ্টা চলাই আছে ভাৰতীয় জনতা পাৰ্টীয়ে ধাৰাবাহিক গতিত উজনি অসমৰ ওপৰত দৃষ্টি ৰাখি আছে বিজেপিৰ শিবিৰে ইয়াৰ পূৰ্বে তেওঁলোকে নাজিৰা চৰাইদেউকে আদি কৰি বিভিন্ন প্ৰান্তত গৈ প্ৰচাৰ চলাইছিল আনকি য'ত য'ত কংগ্ৰেছৰ ভেটি আছে সেই ভেটি খোৱাবলৈও তেওঁলোকে সম্পূৰ্ণ চেষ্টা চলাই আছে মুঠতে যিকোনো প্ৰকাৰে অধিক আসনেৰে এবাৰ তেওঁলোকে চৰকাৰ গঠন কৰাৰ যেন পণ বান্ধি লৈছে আৰু সেই পণ লৈ আগবাঢ়িছে নিৰ্বাচনী প্ৰচাৰৰ দিশত 100+ ইতিমধ্যে তেওঁলোকে কৈছে তেওঁলোকৰ লক্ষ্য হ'ল 100তকৈ বেছি আসন এইবাৰ দখল কৰা আৰু তাৰ বাবেই তেওঁলোকে এনেধৰণে সম্পূৰ্ণ প্ৰস্তুতি চলাই আছে সম্পূৰ্ণভাৱে বিভিন্ন স্থানত গৈ তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ চলাই আছে এয়া হ'ল নিৰ্বাচনী কুচকাৱাজ ভাৰতীয় জনতা পাৰ্টিৰ আৰু হিমন্ত বিশ্ব শৰ্মাই আকৌ এবাৰ আগভাগ লৈছে নিৰ্বাচনী প্ৰচাৰৰ ক্ষেত্ৰত আমাৰ সতীৰ্থ মন বিকাশ আৰু আন বহুকেইগৰাকী সাংবাদিক তাত উপস্থিত আছে আমি যোগাযোগ কৰিবলৈ চেষ্টা কৰি আছো আৰু পোনপটীয়া সম্প্ৰচাৰ বৰ্তমান টিভি পৰ্দাত আপোনালোকক দেখুৱাই আছো পৰৱৰ্তী বাতৰি এগৰাকী প্ৰতিভাধৰৰ পৰিচয় কম বয়সৰ পৰাই প্ৰকাশ পায় লতা মংগেশকাৰেই হওক বা শচীন তেণ্ডুলকাৰেই হওক সৰুৰে পৰাই তেওঁলোকে নিজৰ প্ৰতিভা দাঙি ধৰিবলৈ সক্ষম হৈছিল নেটৱৰ্ক কীৰ্তিনেও এনে বহু প্ৰতিভা আপোনাৰ কাষলৈ লৈ আনিছে ভাইজিয়াস ইয়াং জিনিয়াছৰ মাধ্যমেৰে নমস্কাৰ তেণ্ডুলকাৰ চিৰ্ফ 17 চাল কে থে জব উন্হোনে আপোনাৰ পহলা টেষ্ট শতক জড়া লতা মংগেশকাৰে আপোনাৰ পহলা গানা 13 চাল কি উম্ৰ মে ৰেকৰ্ড কিয়া জি হাঁ एक जीनियस की पहचान छोटी उम्र में ही हो जाती है हमने भी ढूंढ निकाले हैं कुछ ऐसे ही जीनियसेस और हमारा मकसद है इस मंच के जरिए इनकी काबिलियत को जग जाहिर करना न्यूज 18 नेटवर्क की इस नायाब कोशिश का नाम है बायजूस यंग जीनियस देश के कोने कोने से ढूंढे गए कई यंग जीनियसेस में से कुछ खास को चुना है हमारी स्पेशल जूरी ने बायजूस यंग जीनियस के हर एपिसोड में हम मिलेंगे कुछ ऐसे यंग जीनियसेस से जिनकी उम्र तो छोटी है पर कारनामे बड़े अवार्ड्स एक्लेड्स और कई तरह के रिकॉर्ड्स के साथ साथ इनमें एक स्पार्क है चलिए मिलते हैं हमारे पहले यंग जीनियस से जिन्हें खुद म्यूजिकल जीनियस एआर रहमान द एंबेसडर ऑफ इंडियन म्यूजिक कहते हैं लिडियन नादस्वरम आई स्टार्टेड टू टूर अराउंड द वर्ल्ड एंड आई हैव परफॉर्मड एप्रोक्सीमेटली अराउंड 500 कॉन्सर्ट्स I'm capable of playing any piece in two pianos. I'm dying to hear him play, यार आनंद उसको कुछ बजवाओ यार। मैं भी वही कह रहा हूँ। आप शुरू कीजिए और फिर लीडिन यहाँ फॉलो करेंगे।
रेगा रेगा मा रेगा मा धा धा बा गा रे मा गा री धनी धरी नी री धनी धा बा धा नी धरी गा मा रेगा धा रेगा मा बा धा नी बा धा मा बा धा नी धनी गा मा रेगा धा री नी धा नी बा धा मा बा गा मा रेगा धा एक पियानो प्रोडिजी जिन्होंने 2019 में दुनिया के 195 देशों के कंटेस्टेंट्स को हराकर जीता द वर्ल्ड्स बेस्ट का टाइटल। आइए मिलते हैं मेघाली मालविका से। I'm Meghali Malvika Swami. I'm from Bhubaneswar and I'm 14 years old. People call me the human search engine, the human atlas, and even the Google girl of India. The truth is, I never really memorize stuff for records. It's just that once I study them, it gets stored in my brain. सबसे पहला सवाल मैं आपसे पूछता हूँ। नॉर्वे का वो कौन सा गांव है जिसका दुनिया में सबसे छोटा नाम है? It's got the shortest name in the world. There's a village named A. A. Just A. And it's located in the northern part of Norway, below an archipelago. It's called the Lofoten Archipelago. बिल्कुल सही जवाब आपका। Radcliffe line का जब जिक्र होता है, अगला सवाल, तो किन देशों का नाम आता है? Radcliffe line is a line between India and Pakistan. It was during the partition time, India and Pakistan that included Bangladesh. Correct. So that's the Radcliffe line. बहुत बढ़िया। एक समुंदर है जिसका कोई तट नहीं, which sea is that? Sargasso Sea, and it's in Atlantic Ocean. It's beside North America. Although it does not have any coast, but it's near North America and it's in Atlantic Ocean. It's in Atlantic Ocean. Sargasso Sea. बिल्कुल सही जवाब। গাঁৱৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ এক খবৰ জনাব বিচাৰিছো। স্বামীয়ে ডিঙি চেপি হত্যা কৰিলে মহিলাক, বস্তাৰ ভিতৰত উদ্ধাৰ হৈছে মহিলাগৰাকীৰ মৃতদেহ, বিচনাৰ তলত মহিলাগৰাকীৰ মৃতদেহ এৰি স্বামীয়ে পলায়ন কৰে। খবৰ গুৱাহাটী মহানগৰীৰ হাতীগাঁৱৰ, এক চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে। তাত স্বামীয়ে ডিঙি চেপি হত্যা কৰিলে মহিলাক, বস্তাৰ ভিতৰত উদ্ধাৰ হ'ল মহিলাগৰাকীৰ মৃতদেহ, বিচনাৰ তলত মহিলাগৰাকীৰ মৃতদেহ এৰি স্বামীয়ে পলায়ন কৰে। এইটো মৰ্মান্তিক ঘটনাই হয়। এতিয়া মৰ্মান্তিক ঘটনা আৰু কি কি গম পাইছে? ডিৰেক্টৰে জনাইছে যে মই এনে মোৰ বিশেষক মাৰি কিনে বস্তাত ভৰাই মানে বিচনাৰ তলত থৈ আহিছোঁ। তলা এতিয়া আপোনালোকে আহি কি দেখিলে? এইটোৱে দেখিলোঁ আমি, বস্তাত ভৰোৱা আছে বিচনাত। আহি দেখিলোঁ প্ৰথম দুৱাৰখন তলা মৰা আছে, তাৰপিছত তলাটো ভাঙি দিলোঁ। ভাঙি দিয়াৰ পিছত আমি ৰুমত সোমালোঁ, ঘৰৰ মালিক আছিল এখেতে, তেখেতৰ লগত সোমালোঁ। সোমাই দেখিলোঁ যে বিচনাৰ তলত তেনেকৈ বস্তাৰ ভিতৰত মানে পেকিং কৰি পেলাই থৈ দিছে। এতিয়া তেনেকৈতো খৰচি মাৰি তদন্তটো কৰা হোৱা নাই, এতিয়া কৰাৰ পিছতহে গম পাম। কাজিয়া লাগিছিলে নেকি এতিয়া এওঁলোকে ক'ব নোৱাৰে, মালিকটো ওচৰতে, তেওঁলোকে কোনো হাই হেল্লা শুনা নাই বুলি কৈছে। এতিয়া কেনেকৈ এবাৰ সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে হুজাইট গোচৰ ৰুজু। পৃথকে পৃথকে গোচৰ কেইবাটাও সংগঠনৰ। সদৌ অসম খিলঞ্জীয়া ছাত্ৰ সন্থা, কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পাছত এবাৰ আমচুৱে সত্যৰঞ্জনৰ বিৰুদ্ধে ৰুজু কৰিলে গোচৰ। দবকা আৰক্ষী থানাত উপস্থিত হৈ আমচুৰ হুজাইট জিলা সমিতিয়ে ৰুজু কৰিলে গোচৰ। সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে হুজাইট গোচৰ ৰুজু হৈছে। পৃথকে পৃথকে গোচৰ ৰুজু কৰিছে কেইবাটাও সংগঠনে। সদৌ অসম খিলঞ্জীয়া ছাত্ৰ সন্থা, কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পাছত এইবাৰ আমচুৱে সত্যৰঞ্জনৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ। দবকা আৰক্ষী থানাত উপস্থিত হৈ আমচুৰ হুজাইট জিলা সমিতিয়ে ৰুজু কৰিলে গোচৰ। বৰা যি পালি নেতা আছে, পালি নেতাই বিভিন্ন ধৰণৰ সাম্প্ৰদায়িক মন্তব্য দিয়ে, আৰু এই পালি নেতাৰ ছত্ৰচায়াত চলা কিছুমান সামাজিক মাধ্যম আছে, কিছুমান ফেচবুক একাউণ্ট আছে। এই ফেচবুক একাউণ্টৰ পৰা বিভিন্ন ধৰণৰ সাম্প্ৰদায়িক মন্তব্য দিয়া পৰিলক্ষিত হয়। শেহতীয়াকৈ দেখা গৈছে যি ঘটনা সংঘটিত হৈছে, ঘটনা সংঘটিত হোৱাৰ পিছত সত্যৰঞ্জন বৰা ফেন্স ক্লাব নামৰ এটা সামাজিক মাধ্যম ফেচবুক একাউণ্ট আছে। এই ফেচবুক একাউণ্টৰ পেজৰ পৰা এই সত্যৰঞ্জন বৰাৰ সমৰ্থনত আৰু হুজাই জিলা আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে
বিভিন্ন ধরনের অপমান করে পেলায় বিভিন্ন ধরনের শব্দ প্রয়োগ করেছে। এই পেজর বিরুদ্ধে আমি ডবকা আরক্ষী চকীত এজাহার দাখিল করেছো আর আমি দাবি জানাইছো যে অতি কম সময়ের ভিতরে এই পেজর বিরুদ্ধে উচিত তদন্ত করে যখন দুষ্ট চক্র আছে, যখন সাম্প্রদায়িক বিষবাম সমাজত বিয়পি আছে, এই চক্রটুক কামপুরত সরকারি কর্মচারীর কর্মসংস্কৃতির নমুনা। কামপুরত সরকারি কার্যালয়ত আজবকান্ত সোমবার দিনের এক বজালে কামপুর উপ পঞ্জীয় কার্যালয়ত উলমি থাকিল তলা। দিনের এক বজালে কার্যালয় নাহিল কোনো এজনও কর্মচারী। স্থানীয় লোকের অভিযোগ শনিবারেও বন্ধ আছিল কার্যালয়টি। মাটি পঞ্জীয়ন করবলে আহি বহু লোক উভতি যাবলগা হওয়াত তীব্র ক্ষোভ প্রকাশ করেছে স্থানীয় লোকসকলে। আজি অফিসার ওসর আইসো, মোর ইম্পর্টেন্ট কাম আছে। আজি সেই কামটো নোহার বাবে আজি দুদিন ধরে মানে অফিসলে দৌড়ি আছো। এই কামটো নোহার বাবে মোর বহুত অসুবিধা হয়েছে। আজি মোক এখন ইয়ার বহুত ইম্পর্টেন্ট এখন সার্টিফিকেট লাগব। আজি সব দৌড়ি আছো। আজি সোমবার, আজি 18 জানুয়ারি, আজি অফিসত তলা মারা আছে। এটা অফিস চলি আছে, অন্যান্য অফিসবিল চলি আছে। আজি কিন্তু সাব রেজিস্ট্রার অফিস তলা মারা না জানা মতো আজি সরকারিভাবে কোনো বন্ধ নাই? না, কোনো বন্ধ নাই, কোনো বন্ধ নাই। কিন্তু আজি সেই খোলা অবস্থাত আজি ডুমডুমা মহাবিদ্যালয়ত ভারতীয় সেনার অস্ত্র প্রদর্শন। ভারতীয় সেনাবাহিনী দিবসের সংগতি রাখি ভারতীয় সেনার 14 রাইফলসে প্রদর্শন করে অস্ত্র। ভারতীয় সেনাবাহিনীর বিভিন্ন অস্ত্র শস্ত্র সম্পর্কে শিক্ষার্থীক অবগত করার উদ্দেশ্যে অনুষ্ঠিত করে এই বিশেষ কার্যসূচী। অস্ত্র প্রদর্শন অনুষ্ঠানত উপস্থিত থাকে রূপাই সেনা ছাউনীর কেবাগী বিষয়া, ডুমডুমা মহাবিদ্যালয়ের অধ্যক্ষের শিক্ষার্থী সকল। অস্ত্র প্রদর্শনের শিক্ষার্থী সকল প্রদান করা হয় শারীরিক প্রশিক্ষণ। ডুমডুমা মহাবিদ্যালয়ের চৌহদত ভারতীয় সেনাবাহিনীর যে সকল যুদ্ধর অস্ত্র শস্ত্র সেইখানে ডিসপ্লে করেছে যাতে আমার ছাত্র ছাত্রী সকলে উপকৃত হয়। তার তেখেতসকলে আমার যখন এন সি সি ক্যাডেট বা ছাত্র ছাত্রী আছে তেখেতসকল প্রশিক্ষণ দিয়ে কেনেকে আর্মি